जास्ट मर्निंग 8:30 और आज ब्लग तो आरम्भ एट भूमिकम्प मानने सौदिनापर भूमिकम्प ला लाए कि बार जे और आज आको आज कि तारीख आज 15 मे और टाइम 8:30 मानने भूमिकम्प करोना एक मैं एरिए दी खोजा ना आम सो भूमिकम्पर जुकारणी आज दिन तो आरम्भि हल और नजानो दिन और कि बार जुकारणी दिए ने निदे ने कि मजेरे और आम दिनबूर कटि एफाले तो कोरोना एफाले भूमिकम्प ने मानु जब कत मानने एनेकवा परिस्थिति हो गई है बार जी नोलोक मोर आन एटी ब्लग स्वागत और आशा करंड प्रे करम जाते अपना सकते सुस्था भले थे और इतना बजिसे 8:40 और 45 मोर क्लास आसने बहि गई अनलाइन क्लास सो मैं क्लास तो कर लो कथ पातीम सो फाइनली एघंटा क्लास करल आरो एतिया बाजी से 10:10 गोल आरो साँ एतिया आरो दिन तो की करो की नकरो आपन लोग की देखा बो पर ओ एक इन्ते एटा बस मैं आपन लोग देखा हो मन का से मैंने मैं निजे कोरी सिलो आपन लोग देखा है पहले को मैंने एटू मैं लास्ट टाइम जी लकडाउन आती मैं मैं निजे पेन्ट कर एक्सुअलि कोल्ड ड्रिंकर है ग्लासर जो बटल तो थके नो ताते मैं कि करूँ एने के बाहर मैं इने के कि कह नजानू एने के जंगल है जे चोताल एने के मैं बहुत तो मैं एक आनी मैंने मोर इन भल लगे मैं आनी पे इते मैं थोड़ी मोर मैं इने के थे भल लगे अपना लगे लगे कबसन मैंने ये इने पड़ी थके आजरी लाचो बनाल इतना बजिसे दूटा बजिसे सो लाचो कर लो फटाफट बाहर बतर तो डावरिया आसे बरखुण आगे गधूल आज बोल लाच तो कर लो जल्दी भात खा आजरी हाल बाहर किनकिनिया बरखुण स्टार्ट हो गए तो कपड़ कईमान धु दिल रोड तो ऊलो नोलो मैंने बतर तो बुझे ना आजिकाल जी नौ कपड़ खि उठाए अक रेस्ट कर लो जो वेदार्स डिमांड अक रेस्ट कर ब्लग तो कन्टिन्यू कर आगे ब्लग तो चाय हेलो एवरीवान आको गलो गधूल चाह हुआ समय और इतना चलि फैमिली टी टाइम कि बाकी सबको नेदेखा और सबे आसे सबे चाह खा आसे और आज चाहर एकदम बढ़िया बस्तु एने कलरफुल जन पापरबूर जन पाए गुल गुल सभी सो ये मैं तो भल पा चाहर खा अपने कमेन्ट कर
আৰু লগতে আৰু এটা বস্তু আছে, আৰু এটা ইণ্টাৰেষ্টিং বস্তু আছে, সেইটো হৈছে ভাইটিয়াৰ বনোৱা চাট আছে, মই আপোনালোকক দেখুৱাম। সি মানে কৈছে যে ধুনীয়াকৈ প্লেটত সজাই আনিব, সেইকাৰণে অকণমান ৰ'ব লাগিব, মানে সি প্লেটত ধুনীয়াকৈ সজাই আনি তাৰপিছত আনিলে, তাৰপিছত মই আপোনালোকক দেখুৱাম। সি আলু চাট বনাইছে আজি ঘৰত, চ' মোক কৈছে দেখুৱাবৰ কাৰণে, মই দেখুৱাই আছোঁ আপোনালোকক। এতিয়া বাজিছে 8:30 আৰু অকণমান পঢ়া শুনা কৰি হৈ গ'ল আৰু, এনে অকণমান কিতাপ বহি পেলাই অলপ ধূলা চাফা কৰা নিচিনাকৈ। আৰু এইফালে ভাইটিয়ে নিজৰ কাম কৰি আছে লেপটপত বহি, আৰু এতিয়া মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম। আৰে কুছ নেহি, আৰু এইফালে সিয়াৰ সদায় এইটোৱে কয়, মানে সিয়াৰ সদায় এইটোৱে, মই গেঞ্জি পেহনা হোৱা হওঁ, মানে টি শ্বাৰ্ট নিহি পেহনাই পাৰোঁ। মই এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা, বৰ বুলিও কয়, বৰা বুলিও কয়, যি কয় পকৰি বুলিও ক'ব পাৰে, এটা ফুলৰ মই ৰেচিপি এটা দেখুৱাম আপোনালোকক, একদম ইজি, একদম চিম্পল। ৰাতি আমি মানে বৰাটো বনাব, আমি বৰা বুলি কওঁ, বৰ বুলিও ক'ব পাৰে আপোনালোকে। চ' সেইটো এটা চিম্পল ৰেচিপি আছে, বলো কিচেনলৈ যাওঁ। মায়ে অলৰেডি ৰেডি কৰি থৈছে, অকল ভাজিব লাগে, ভজাৰ আগতে মই আপোনালোকক দেখুৱাই দিওঁ বস্তুটো কি হয় আৰু কেনেকৈ বনায়, বলো। চ' আহিলোঁ কিচেনত আৰু মই প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ বস্তুটো কি হয়। এনেকুৱা চাগে বহুতে খাই পাইছে আৰু বহুতে হয়তো নাজানে, এই ফুলটো হয়তো এনেকুৱা ফুল আপোনালোকে দেখিছে ক'ৰবাত নে ক'ৰবাত, বা যিসকলে খাইছে তেওঁলোকেতো অলৰেডি জানে কি হয়। চ' এইটো আমি কি কওঁ, বকফুল বুলি কওঁ, বগা যিহেতু বকফুল বুলি কওঁ। আৰু এইটো এনেকুৱা তলফালে এনেকুৱা ঠাৰি এটা থাকে, আৰু ভিতৰত এডাল য়েল্ল' কালাৰৰ এটা এনেকৈ ভিতৰত ঠাৰি এডাল থাকে, সেইটো পেলাই দিব লাগে। যিহেতু মায়ে ভাজি আছে সেইকাৰণে অলৰেডি এইটো চাফা কৰিছে, ভিতৰৰ পৰা এই য়েল্ল' যোনডাল ঠাৰি থাকে ভিতৰত এনেকৈ মাজেদি ফালি পেলাই ঠাৰিটো পেলাই দিব লাগে। তাৰপিছত এইটো ত' ঠাৰিটো থাকে টান, আৰু এতিয়া মই মাক নেদেখাওঁ কাৰণ মায়ে এতিয়া কেমেৰাৰ আগত আহিব বিচৰা নাই। চ' সেইকাৰণে টান ঠাৰিটো পেলাই দিব লাগে, তাৰপিছত এইটো এনেকৈ ডিৰেক্ট ভাজি পেলাই খাব পাৰি। চ' এইফালে মায়ে ভাজি আছে, মই দেখুৱাম আপোনালোকক। চ' আপোনালোকৰ কোনে কোনে বকফুলৰ বৰ খায় কমেণ্ট কৰি জনাব, কোনে কোনে ভাল পায়। একদম ধুনীয়াকৈ চাউলৰ গুড়িৰ লগত যেতিয়া বনায় একদম মুৰমুৰীয়া হয়, খাবলৈ বহুত টেষ্টি হয়। বেছি একো নহয়, যেনেকৈ আমি বেগেনা ভাজোঁ বেচনত তেনেকুৱাই, কিন্তু ইয়াত বেচনৰ লগত চাউলৰ গুড়ি অকণমান দি দিলে ভাল লাগে, চিম্পল সেনেকুৱাই, বেটাৰটো সেনেকৈ বনাই ভাজিলে হ'ল। চ' সেইটোৱে আছিল ৰেচিপিটো, ৰেচিপিটো জানে যদি তথাপিও আপোনালোকে বিচাৰে মোক কমেণ্ট ছেকশ্যনত জনাব, মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। জানেই চাগে আপোনালোকে বহুতে, চ' সেইকাৰণে মই আপোনালোকক দেখুৱাই আছোঁ। মায়ে ফ্ৰাই কৰি আছে অলৰেডি, আৰু ভাতৰ লগত গৰম গৰম খাব কাৰণে বহুত টেষ্টি হয়। গৰম গৰম বকফুলৰ বৰলৈ মই আহি গ'লোঁ, আৰু ভাবিছোঁ আপোনালোকক কিমান ক্ৰিস্পি হৈছে সেইটো খাই পেলাই দেখুৱাওঁ, নহ'লেতো আপোনালোকে বুজি নাপাব আৰু কিমান টেষ্টি। ভাতৰ লগত বেছি ভাল লাগে, গৰম গৰম ভাতৰ লগত। মজা, আপোনালোকে যদি কেতিয়াও খোৱা নাই তেন্তে এনেকুৱা খাই চাব, বকফুলৰ বৰ বহুত টেষ্টি লাগে, আৰু গৰম গৰমটো আৰু মজা লাগে গৰম গৰম ভাতৰ লগত, অকল বকফুলৰ বৰেদি আপোনালোকে ভাত খাই পেলাব পাৰিব। চ' আৰু অকল গতিকে আজি ব্লগটো এইখিনিতে সামৰি দিওঁ, পুনৰ বাৰ লগ পাম এটা নতুন ব্লগৰ সৈতে। ভিডিঅ'টো যদি ইয়ালৈকে চালে তেন্তে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কমেণ্ট কৰি জনাব কি ভাল পালে কি বেয়া পালে। তেন্তে আজিলৈ আহিছোঁ, পুনৰবাৰ লগ পাম এটা নতুন ব্লগৰ সৈতে, বাই বাই।